এন্ধাৰ ৰাতিৰ লিজি কবি নৱকান্ত বৰুৱা। ইয়াত মানুহ নাই, অকলে অকলে মই এন্ধাৰ বাটত নিজকে নেপাওঁ দেখা। মই কোন অতীতৰ অশৰীৰী অনুভূতি ভৱিষ্যৰ স্বপ্নেৰে উতলা। জিপচি কল্পনা মোৰ গুচি যায় সময়ৰ বাঘজৰী ছিঙি। চিন্তাৰ বিলাসে মোক ক'ব খোজে হেৰুৱা দিনৰ এটা গোপন কাহিনী। আমি হেনো আহি আছো যুগে যুগে ৰূপে ৰূপে সলনিৰ সেতুৰ বুকুৰে। পৃথিৱীৰ আহে আহে পাকে পাকে বিজড়িত আমাৰ স্থিতিৰ শিপা। এই ৰাতি এন্ধাৰত সেই মহাৰহস্যৰ ময়ো হেনো প্ৰকাশ প্ৰতিভূ। সাবিত্ৰী পৃথিৱী এয়া আমাৰ আপোন, নোৱাৰো যে স্বীকাৰ কৰিব। আমি মাথো গুচি গলো পৃথিৱীৰ বাটে বাটে, আমাৰ অংগত তাৰ নেথাকিল কোনো অংগীকাৰ। সময়ৰ পদধ্বনি আমাৰ স্নায়ুত আমি শুনিছিলো অবিৰাম। মৃত্যুৰ ঘড়ীত বজা আমাৰ আত্মাৰ ধ্বনি, সময়ৰ বুকু ফালি ফালি বুজিলো একোকে। বুজিবৰ আছে জানো কিবা? নিজৰ দামেৰে আমি নোৱাৰিলো নিজকে কিনিব। দোকানৰ আৰ্চিত সেয়া মই, নিজকে লাগিল মোৰ ভীষণ ধুনীয়া। দুচকুত চেলিৰ অগণি। যাযাবৰ মানুহৰ প্ৰথম চিনাকি হ'ল নিজৰ স্বপ্নৰ সতে সৃষ্টিৰ স্বপ্নৰ। আৰ্চিয়ে হাঁহি দিলে, এই হাঁহি দেখা নাই আগে। এক মুহূৰ্তৰ বাবে বৰ্তমান স্থিৰ হৈ যায়। স্নায়ুৱে স্নায়ুৱে মোৰ বাজি উঠে কত মৰা সভ্যতাৰ কংকালৰ হাড়ৰ কৰ্ৰত। মৰি যোৱা শতাব্দীৰ দেহ উঠি আহে সময়ৰ কবৰৰ পৰা। ভিৰৰ মাজত মই ডুবি যাওঁ, ভাঙি ছিঙি শেষ হৈ যাওঁ। মই নাই, মই আৰু নাই। আৰ্চিয়ে আকৌ হাঁহিলে, এইবাৰ বুজি পালো। ক'লে মোক, তুমি আছা, তাকে তুমি খুব বেছি ভাবা। মোৰ হাঁহি সেয়েহে দেখিলা। গুচি যোৱা, গুচি যোৱা, তোমাৰতো আছে বাট জটিল তৰ্কৰ দৰে। সেই বাটে গুচি যোৱা, ভিৰ নকৰিবা। মোৰ আছে পাণ্ডুলিপি বহুত হাঁহিৰ বহুতৰ বাবে। তুমি যোৱা, নহলে মোৰ ই হাঁহি সিহঁতেতো নপঢ়িব। তোমাৰ পিছতো আহি পৃথিৱীৰ বাটে বাটে গুচি যাব যিবোৰ মানুহ। তুমি যোৱা, গুচি যোৱা, তোমাৰ পুতলা হৈ সিহঁতেতো নোৱাৰে সজাব জীৱনৰ যাদুঘৰ। তুমি যোৱা, তুমি যোৱা, গুচি যোৱা। গুচি আহা। আৰ্চিৰ ফালে আৰু ঘূৰি চাওঁ, সাহস নহল। গুচি যোৱা, গীৰ্জাৰ ঘড়ীয়ে ক'লে ৰাতি 11টা। স্নায়ুৱে খীৰাই জ্বলে আমাৰ মৃত্যুৰ জ্বালা। সিহঁতৰো মৃত্যুৰ বেদনা। আমাৰ আগেয়ে আৰু আমাৰ পিছতো পৃথিৱীৰ বাটে যিবোৰ মানুহে বিচাৰিলে বিচাৰিব অৰ্থ জীৱনৰ।